নমস্কাৰ সকলোকে স্বাগতম জনাইছো স্কৰডেমি অসমলৈ আজি আমি আমাৰ পলিটি পোৰচনৰ পৰা আমি ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিৰ কথা অকমান আলোচনা কৰিবলৈ লৈছো ঠিক আছে আশা কৰিছো আপোনালোক সকলো ভালে আছে আৰু যি দৰে আপোনালোকে দেখিবলৈ পাইছে যে আজি আমি DPSP ৰ কথা ধুনিয়াকৈ অকমান আলোচনা কৰিবলৈ চেষ্টা কৰিম আৰু Hey DPSP ৰ মাজতে আমাৰ যোনখিনি প্ৰিন্সিপলছ সমূহ আছে এইখিনিও আমি অলপ ক্লাসিফাই কৰি পঢ়িবলৈ চেষ্টা কৰিম ঠিক আছে এতিয়া আপোনালোকে চাব আমি আগৰ ক্লাস কিছুমানত আমি অলৰেডি মৌলিক অধিকাৰৰ কথা ডিসকাশন কৰিছো তাৰ লগতে নাগৰিকসকলৰ মৌলিক কৰ্তব্যসমূহৰ কথাও আমি ডিসকাশন কৰিছো হয়নে আজি আমি এতিয়া আন এটা পাৰ্টলৈ আহো ভাৰতৰ সংবিধানৰ আন এটা পাৰ্টলৈ আহো সেই পাৰ্টটোৰ নাম কি হৈছে ইট ইজ ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি ঠিক আছে মানে ৰাষ্ট্ৰ পৰিচালনাৰ বাবে যোনখিনি নিৰ্দেশাত্মক যোনখিনি নীতি দিয়া হৈছে ঠিক আছে মানে কোনটো ডিৰেকশন কোনটো ৰুটত আমাৰ ৰাষ্ট্ৰখন চলিব লাগে সেই নীতিৰ লগতে গতি ৰাখি পেলাই এই পলিচি সমূহ ইন্ট্ৰোডিউস কৰা হৈছিল আমাৰ সংবিধানত ঠিক আছে আহক আজি ক্লাসটো আমি আৰম্ভ কৰো ওকে ঠিক আছে সো ইয়াতে আমি অসমীয়াৰ লগতে ইংৰাজীটো গুটেখিনি কথা লিখা আছে আপোনালোকে যদি অসমীয়াখিনি বুজা ইংলিশ খিনি যদি বুজিবলৈ অকমান অসুবিধা হয় আপোনালোকে অসমীয়াৰ অনুবাদখিনি লৈ কি বুলি কয় চাব পাৰে আপোনাৰ কি অসমীয়া অনুবাদখিনি ভালদৰে চাই লব পাৰে ঠিক আছে ওকে অলৰাইট ঠিক আছে চাব এতিয়া ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি কোনটো ভাগত দিয়া হৈছে ঠিক আছে কোনটো ভাগত দিয়া হৈছে ইয়াতে আপোনালোকে যদি চাবলৈ যায় আমাৰ চতুৰ্থ অংশ ভাৰতৰ সংবিধানখনৰ চতুৰ্থ অংশ দ্যাট ইজ দ্য পাৰ্ট 4 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন আমি ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি দেখিবলৈ পাওঁ ঠিক আছে কথাটো হৈছে যে যেতিয়া আমি ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি বুলি কৈছো ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি বুলি ক'লে আপোনালোকে শব্দটোত গম পাব যে ই আমাক এটা ডিৰেকশন দি আছে কাক ডিৰেকশন দিছে আমাক নহয় ষ্টেটত ডিৰেকশন দিছে ঠিক আছে কান্ট্ৰি ৰাষ্ট্ৰখনক ডিৰেকশন দিছে ঠিক আছে আৰু সেই ডিৰেকশন মতে যদি আমি চাবলৈ যাও ঠিক আছে সেই ডিৰেকশন মতে ষ্টেটে নিজৰ পলিচি সমূহ ঠিক আছে ষ্টেটে নিজৰ বাবে কি কৰিব বেলেগ বেলেগ ধৰণৰ কি বুলি কয় পলিচি ঠিক আছে নীতি তেখেতসকলে বনাব ঠিক আছে সো ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি কোনটো ভাগত দিয়া হৈছে বুলি কৈছে 4 নম্বৰ ভাগত দিয়া হৈছে আৰু ইয়াত কোন কেটা অনুচ্ছেদ আহে আৰ্টিকল 36 ৰ পৰা 51 লৈ আহে ঠিক আছে আৰ্টিকল 36 ৰ পৰা আৰ্টিকল 51 লৈ আমি ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি দেখিবলৈ পাওঁ ঠিক আছে এটা ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিৰ ঠিক আগত আমি কোনটো ভাগত কি দেখিবলৈ পাইছিলো কোনটো ভাগ আহে 4 নম্বৰ ভাগৰ আগত আমাৰ পাৰ্ট 3 আহে ঠিক আছে পাৰ্ট 3 ত আমি কি দেখিবলৈ পাইছিলো পাৰ্ট 3 ত আমি কি দেখিবলৈ পাইছিলো পাৰ্ট 3 ত আমি মৌলিক অধিকাৰসমূহ দেখিবলৈ পাইছিলো যোনবোৰ আছিল কি আমাৰ ফান্ডামেন্টাল ৰাইটস ঠিক আছে যোনবোৰ আছিল আমাৰ কি ফান্ডামেন্টাল ৰাইটস ওকে অলৰাইট ঠিক আছে তাৰপিছত এতিয়া আপোনালোকে চাব এবাউট certain definition here যে constitutional instruction বা recommendation to the state in legislative executive আৰু administrative matters ত আমি এই directive principles of state policy দেখিবলৈ পাৰো ঠিক আছে আৰু এটা কথা আপোনালোকে চাব মই যে কলো ই আমাক এটা direction দিছে হয়নে it is an instruction or a recommendation মানে কি আমাক ই এটা direction দিছে কোনফালে আমি যাব লাগে ঠিক আছে আমি মানে ৰাজ্যখন বা ৰাষ্ট্ৰখন কোনফালে গলেহে আমি কি বুলি কয় ভালদৰে আমি সক্ষম হ'ব পাৰিম হেতুক লৈ পেলাই ষ্টেট পলিচিজ বনোৱা হৈছে এই ষ্টেট পলিচিখন আমাৰ আইৰিছ কনষ্টিটিউচনৰ পৰা বৰো কৰা হৈছে আপোনালোকে এটো কথা নিশ্চিত ৰূপে জানে সাগে ভাৰতৰ সংবিধানখন আন বিভিন্ন যোনবোৰ সংবিধান আছে বিশ্বৰ সেই বিশ্বৰ সংবিধানবোৰৰ পৰা কি বুলি কয় এক ভাগ লৈ আহি পেলাই একেলগে গুট খোৱা হৈছে ঠিক আছে একেলগে কি গুট খোৱা হৈছে সো এইখিনি যেতিয়া একেলগে আনি পেলাই একেলগে মিক্স কৰি দিয়া হৈছে তাৰ ভিতৰত ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি আমি কোনখন সংবিধানৰ পৰা লৈ আহিছো ইট ইজ ফ্ৰম দা আইৰিছ কনষ্টিটিউচন ঠিক আছে হ'ব একেখিনি কথা আমাৰ অসমীয়া স্লাইডতো লিখা আছে যদি আপোনালোকে বুজি পোৱা নাই আপোনালোকে চাব পাৰে ইয়াৰ উৎস এগেইন ইয়াতে লিখা হৈছে আইৰিছ সংবিধানৰ পৰা কৰা হৈছে ঠিক আছে যিয়ে আকৌ
স্পেনিছ সংবিধানৰ পৰা লৈছিলে ঠিক আছে এই যে আইৰিছ কনষ্টিটিউচনৰ পৰা লৈছে আইৰিছ কনষ্টিটিউচনখনে আকৌ কি স্পেনিছ কনষ্টিটিউচনৰ পৰা লোৱা দেখিবলৈ পোৱা গৈছে ঠিক আছে which in turn borrowed them from the Spanish Constitution. So etu again amar karone eta aru eta utso tothyo thik ase again etu eta utso tothyo jot ami Irish Constitution or kotha dekhibole paisu thik ase Irish Constitution or pura utso loise kune Bharator Songbidhane aru Irish Constitution e kar pura utso loise Irish Constitution e kar pura utso loise yate কাৰ পৰা লৈছে বুলি গম পালো আইৰিছ কনষ্টিটিউচনে স্পেইনৰ কনষ্টিটিউচনৰ পৰা উৎস লৈছে ডক্টৰ বি আৰ আম্বেদকাৰে এইখিনি নোবেল ফিচাৰ্স অফ দ্য কনষ্টিটিউচন বুলি কৈছে ঠিক আছে এইটো এটা সেইং হয় ইমান এটা কি বুলি কয় ইয়াতে একো ফিলসফিক্যাল কথা লুকাই থকা নাই ঠিক আছে তাৰ লগতে এই ডিৰেক্টিভ প্ৰিন্সিপল খনক আমি যদি চাব যাও ইট ৰিজেম্বল দ্য ইনষ্ট্ৰুমেন্ট অফ ইনষ্ট্ৰাকচন যোনটো গভৰ্নমেন্ট অফ ইণ্ডিয়া এক্ট 1935 হয়নে কলোনিয়েল এডমিনিষ্ট্ৰেটৰ্ছ যোনখিনি কলোনিয়েল administration বা colonial government or under ঠিক আছে আপোনালোকে যদি চাবলে যায় government of india act 1935 or provisions সমূহ আপোনালোকে চাব পাৰে ঠিক আছে government of india act of 1935 or government of india act or instructions কিছুমান আপোনালোকে চাব পাৰে ঠিক আছে আৰু এইখনক আমি কি বুলি কও we call this as the instruction of instructions ঠিক আছে instruction of instructions 1935 government of india act দিয়া হৈছিলে ঠিক আছে সো এই দিয়া খনতে আপোনালোকে যদি চাবলে যায় এই গভৰ্নমেন্ট অফ ইন্ডিয়া এক্ট 1935 ৰ ইনস্ট্ৰুমেন্ট অফ ইনষ্ট্ৰাকচন খনত আমি দেখিবলে পাও ঠিক আছে সো ডক্টৰ বি আৰ আম্বেদকাৰে কি বুলি কৈছে যে ই কি হয় এই নীতিসমূহক ভাৰতৰ সংবিধানৰ বাবে অভিনৱ বৈশিষ্ট্য বুলি অভিহিত কৰিছিলে ঠিক আছে ওকে অভিনৱ বৈশিষ্ট্য বুলি ৰিহিত কৰিছিলে ওকে এতিয়া আমি নেচাৰ আৰু সিগনিফিকেন্স চাম যে প্ৰকৃতি কেনেকুৱা ধৰণৰ হ'ব পাৰে ঠিক আছে প্ৰকৃতি আৰু তাৰ গুৰুত্ব কি বুলি কয় গুৰুত্ব ন্যায়িকভাৱে তাৰ কিমানখিনি বলবৎযোগ্য হয় সেইখিনি কথা আমি অকমান ইয়াতে ডিসকাশন কৰিবলৈ চাম এতিয়া ঠিক আছে ক্লিয়াৰ হৈছে ওকে ঠিক আছে সো এতিয়া প্ৰথম কথা ইয়াতে কৈছে যে ই নন জাস্টিসিয়েবল হয় ঠিক আছে ই কি হয় নন জাস্টিসিয়েবল হয় ওকে এইখিনি অকমান আমাৰ অসমীয়া অনুবাদত অকমান বস্তুখিনি খেলিমেলি হৈ গৈছে মই লগাই দিছো চাব প্ৰথমটো কৈছে আমাৰ ইয়াৰ গুৰুত্ব আৰু প্ৰকৃতি কি হয় ঠিক আছে গুৰুত্ব আৰু প্ৰকৃতি কেনেকুৱা ধৰণৰ হয় প্ৰথম কথা কৈছে যে এই ন্যায়িকভাৱে বলবৎযোগ্য নহয় ঠিক আছে আমি যেতিয়া মৌলিক অধিকাৰ পঢ়িছিলো মই কৈছিলো যে এই আইন ৰূপে বা ন্যায়িক ৰূপে কি হয় বলবৎযোগ্য হয় ঠিক আছে তাৰ এটা কি জুডিশিয়াল এটা importance আছে কিন্তু in case direction to the state policy মানে directive principle of state policy যদি কেনেবাকি ফুলফিল হোৱা নাই আমি তাক কোৰ্টত চ্যালেঞ্জ কৰিব নোৱাৰো ঠিক আছে it cannot be challenged কোৰ্ট চ্যালেঞ্জ কৰিব নোৱাৰো আমি it cannot be challenged in the court okay it cannot be challenged where it cannot be challenged in the court ঠিক আছে ক্লিয়াৰ হৈছে ওকে It cannot be challenged in the court হেকাৰণে কি তাক নন জাস্টিসিয়েবল বুলি কৈছে অসমীয়াত ক'ব গলে আমি তা ন্যায়িকভাৱে বলবৎযোগ্য নহয় বুলি ক'ব পাৰো ঠিক আছে now unlike fundamental rights DPSP are non justiciable okay meaning that they are not legally enforceable by the courts for their violation এটো কোনটো দিয়া আছে আৰ্টিকেল 37 ত আমি মেইনটেইন কৰা দেখিবলে পাও ঠিক আছে সো কি বুলি কৈছে যে নন জাস্টিসিয়েবল নহয় আমাৰ যদি কোনো ক্ষেত্ৰত ডিপিএসপি যদি ভাইলেট হৈছে ভংগ হৈছে তেনেহলে এই ভাইলেশনটোক আমি কি বুলি ক'বলে পাৰো এই ভাইলেশন again this violation is not কি this violation is again not reachable this violation is not acceptable here right this violation will not মানে আপোনালোকে রিড্রেসাল সিক কৰিব ইয়াতে নোৱাৰেহি ঠিক আছে তাৰ লগতে আমি ফান্ডামেন্টাল ইন গভৰ্নেন্স চাও আৰ্টিকেল 37 here it declares
that these principles are fundamental in governance of the country and it shall be the duty of the state to apply these principles in making laws. Jetiai jikono dhoroner law bonabo tate ei je direction dise ei je instructions dise thik ase directive principle e kenekwa nisina act koribo directive principle will act like instructions here thik ase directive principle je kihor nisina act koribo directive principle will be acting like instructions here ঠিক আছে so welfare state here they aim at establishing a welfare state rather than a police state which existed during the British area see yate amar ako eta welfare state or eta idea ahise ঠিক আছে kihor eta idea ahise welfare state ঠিক আছে welfare state or kotha koise yate mane ki kolyankami rashtror kotha koise ঠিক আছে british hokolor time ot jitu police rashtror eta idea asile ei police rashtrotuk police rashtror concept tuk holoni kori pelai ami ki দেখিবলে পাইছো এটা ওয়েলফেয়ার স্টেট দেখিবলে পাইছো ঠিক আছে সো ওয়েলফেয়ার স্টেট এস্টাবলিশ করা এম হয় ডিপিএসপি এর ওকে তার লগতে আমাক কৈছে যে ইকোনমিক সোশ্যাল আৰু ইকোনমিক ডেমোক্ৰেসিৰ কথা আমি ইয়াতে দেখিবলে পাও ঠিক আছে While fundamental rights provide political democracy, while fundamental rights shall be providing political democracy, DPSP aims at establishing social aru economic democracy. ঠিক আছে social level of social aru economic democracy মানে কি তাতে আমি অকমান equality in the social status of the people, equality jot ami social distinctions bur abolish koribo paru ঠিক আছে বা যোনখিনি distribution of wealth ত যোনখিনি distinctions আছে যোনখিনি differences আছে এইখিনি ডিফারেন্সেসও যাতে আমি অকমান চেঞ্জেস আনিব পাৰো ওয়েলফেয়ার ৰূপত যোনখিনি ইকোনমিক্যালি বা weaker section যোনখিনি আলটিমেটলি তেখেত সকলক যাতে আমি প্ৰটেক্ট কৰিব পাৰো উইথ দ্যাট ইন্টেনশন আমি কি নেচাৰ আৰু সিগনিফিকেন্সৰ কথা দেখিবলৈ পাও ঠিক আছে অলৰাইট তাৰ পিছত চাব classification okay DPSP er kisuman principles hisabe ami classify kora dekhibole paru aru he classification gita ki hoy socialist Gandhian aru liberal intellectual principles okay ami jodi sorry okay ami jodi DPSP er kotha ko thik ase ami jodi DPSP er kotha koisu thik ase DPSP can be divided into three different principles. Prothom to ki dekhilu ami socialist principles then amar ahibo jonkhini liberal intellectual principles yate likha ase thik ase liberal intellectual principles aru jonkhini Gandhian principles hoy thik ase Gandhian principles khini moi age likhi loisu Gandhian principles aru ephale amar ki ahibo socialist Gandhian aru liberal intellectual principles ba liberal principles boli likhileo bhul nohoy thik ase okay ঠিক আছে ক্লিয়ার হইছে ঠিক আছে এতিয়া আমি সংবিধানখনৰ ক্লাসিফিকেশন গিটা অকমান ক্যাটেগরি গিটা চাইলম ঠিক আছে ক্যাটেগরি গিটা মই কি কলো what are the three categories আমি ক্যাটেগরি গিটা ডিভাইড কৰিছো into socialist principles Gandhian principles আৰু liberal intellectual principles ঠিক আছে Okay. So here, as you can see about the classification here, so the constitution, it does not
First thing first, the Constitution does not formally classify DPSP. Okay, the Constitution does not formally classify DPSP. That means that simple. We saw that from Article 30. How many articles did we see here? As you can see, from Article 36 to 51, we have DPSP, and they are completely mixed up. Okay, so 36 or 51 লৈ যিমানখিনি কনস্টিটিউশনত ডিপিএসপি আমাক নীতিসমূহ যোনখিনি দিয়া হৈছে সেইখিনি ভাগ ভাগ কৰি দিয়া নাই ঠিক আছে এইখিনি কি ভাগ ভাগ কৰি দিয়া নাই এইখিনি কি কৰিছে একেলগে দিয়া হৈছে ঠিক আছে তাৰ মাজৰ ক্লাসিফিকেশনটো কিন্তু আমি নিজেহে উলাই লৈছো however on the basis of the content and the direction they are usually classified into 3 categories আৰু সেই তিনটা ক্যাটেগরি কি হ'ব প্ৰথমটো হ'ব আমাৰ socialist category ঠিক আছে socialist principle so socialist principle or kotha kole আমি যোনখিনি সোশ্যালিজমৰ প্ৰিন্সিপল দেখিবলে পাও ঠিক আছে যোনখিনি সোশ্যালিজমৰ প্ৰিন্সিপল দেখিবলে পাও মানে কি সমাজবাদী নীতি সমূহ আমি ইয়াতে দেখিবলে পাম ঠিক আছে সো সমাজবাদৰ যোনখিনি আদৰ্শ আছে সেইখিনি প্ৰতিফলিত কৰা যোনখিনি প্ৰিন্সিপলস আছে তাক আমি সোশ্যালিষ্ট প্ৰিন্সিপলস বুলি কবলে পাৰো ঠিক আছে দ্বিতীয়তে আমাক গান্ধীয়ান প্ৰিন্সিপলৰ কথা কৈছে গান্ধীয়ান প্ৰিন্সিপল মানে আমাৰ মহাত্মা গান্ধীয়ে যোনখিনি নীতি দি গৈছে মহাত্মা গান্ধীৰ আদৰ্শৰ ওপৰত যোনখিনি আধাৰিত নীতিসমূহ আছে এই নীতিসমূহক আমি গান্ধীয়ান প্ৰিন্সিপলস বুলি কৈছো আৰু তাৰ লগতে 3 নম্বৰতে আমাৰ কি লিবাৰেল ইন্টেলেকচুৱেল প্ৰিন্সিপল দিয়া হৈছে ঠিক আছে 3 নম্বৰত আমাৰ কি লিবাৰেল ইন্টেলেকচুৱেল প্ৰিন্সিপল দিয়া হৈছে ওকে 3 নম্বৰত আমাৰ লিবাৰেল আৰু কি ইন্টেলেকচুৱেল প্ৰিন্সিপল দিয়া হৈছে ওকে সো ইট ৰিফ্লেক্টস দ্য আইডিয়োলজি অফ লিবাৰেলিজম Okay, it reflects the ideology of liberalism মানে কি আমাক ইয়াতে উদাৰতাবাদ ঠিক আছে উদাৰতাবাদ মানে আমি লিবাৰেলিজমৰ কথা কৈছো সো এই উদাৰতাবাদ নাইবা আমাৰ যোনখিনি বৌদ্ধিক নীতি আছে ইন্টেলেকচুৱেল নীতি ইন্টেলেকচুৱেল পলিচিজ এবোৰ প্ৰতিফলিত যোনখিনি কৰিছে এইখিনি প্ৰতিফলিত কৰা যোনখিনি আমাৰ প্ৰিন্সিপলস আছে সেইখিনি আমি লিবাৰেল ইন্টেলেকচুৱেল প্ৰিন্সিপলসৰ ভিতৰত আহু সো মন কৰিব अगेन কনস্টিটিউশনে কিন্তু নিজাববিয়াকৈ প্ৰিন্সিপল কি সোশ্যালিষ্ট গান্ধীয়ান লিবাৰেল এই প্ৰিন্সিপলস বুলি একেলগে কিন্তু ক্লাসিফাই কৰি দিয়া নাই এই ক্লাসিফিকেশনখিনি আমি হে কৰিছো অন দ্য বেসিস অফ দ্য ডিৰেকশন দে আৰ টেকিং ঠিক আছে ক্লিয়াৰ হৈছে ওকে অন দ্য বেসিস অফ দ্য ডিৰেকশন হিয়াৰ ঠিক আছে ওকে All right. Next abo etia ami socialist principles or kotha ko ঠিক আছে মানে সমাজবাদী যোনবোৰ নীতি আছে সেইখিনি সমূহৰ কথা আমি পাতিম ঠিক আছে আমাৰ এতিয়া দুটা স্লাইড অলা বেলেগ বেলেগ কৈ আছে হলেও মই এবাৰ ইংৰাজীত কৈছো আৰু অসমীয়া অনুবাদটো মই স্লাইডটো ইয়াৰ পিছতে লগাই দিম ঠিক আছে সো সোশ্যালিষ্ট প্ৰিন্সিপল বা সমাজবাদী যোনবোৰ নীতি আছে তাতে প্ৰথম আহে আমাৰ আৰ্টিকল 38 ত কৈছে যে it wants to promote the welfare okay it tries to promote the welfare of the people by securing a social order permeated by justice so justice কেনেকুৱা social economic political etu amar prostabanakhonotu dia hoise preamble dia hoise and to minimize inequalities in income status facilities and opportunities as well as opportunities okay so socialist principles ami ate prothom ki dekhibole paisu first things first what do we see is that of the socialist principles okay so socialist principles dekhar loge loge ami ki mon korilu socialist principles dekhar loge loge prothom amar monot article 38 ahile mane ki mean korise again ami dekhisilu je এটা ওয়েলফেয়ার স্টেটৰ আইডিয়া লৈ পেলাই অবজেক্টিভ টু কি আছিল এটা ওয়েলফেয়ার স্টেট প্ৰমোট কৰা হয়নে সো হে ওয়েলফেয়ার অফ দ্য পিপল প্ৰমোট কৰিবলৈ अगेन সোশ্যাল অৰ্ডাৰ মেইনটেইন কৰিব লাগিব এই সোশ্যাল অৰ্ডাৰ কেনেকৈ মেইনটেইন হ'ব যেতিয়া আমি জাস্টিস এনশিওর কৰিম এন্ড দ্যাট জাস্টিস ইজ নট সিম্পলি ইকোনমিক that justice is not simply social also economic as well as political justice okay এটো আমাৰ আৰ্টিকল 38 ত দিয়া হৈছিল then article 39 again ঠিক আছে article 39 again yate amak eta adequate means of livelihood dia hoise thik ase adequate means of livelihood article 39 yate koise je equitable distribution of material resources for the community for common good yate common rupe byabohar kora bostu khomuhor kotha koa hoise thik ase aru adequate means of livelihood for all citizen thik ase hokolore jate eta orjon kora eta mean eta gorhon kori die hetu kothai ami article 39 ot pohibole pao tar logote prevention of concentration of wealth mane ei je ehar kotha ase rich are getting richer poor are getting poorer mane
যিসকল ধনী ঠিক আছে যিসকল লোকৰ হাতত প্ৰপাৰ্টি আছে তেওঁলোকৰ হাতত প্ৰপাৰ্টি এড অন হৈ গৈ আছে ঠিক আছে কিন্তু সেই এড অন হৈ যোৱাৰ মাজতে আমি যদি চাবলৈ যাওঁ ঠিক আছে এই এড অন হৈ যোৱাৰ মাজতে আমি যদি চাবলৈ যাওঁ আমাৰ কি হ'ব মিনস অফ প্ৰডাকশন কি হ'ব কমি গৈ থাকিব ঠিক আছে সেইকাৰণে যিকোনো এটা গ্ৰুপৰ হাতত যাতে কনসেন্ট্ৰেট হৈ নাথাকে একেলগে গুট খাই নাথাকে এটো আমি এনশিওর কৰিব লাগিব ঠিক আছে আৰু লাষ্টত আমাৰ ইকুৱেল পে ফৰ ইকুৱেল ওয়াৰ্ক ফৰ অল মেন এণ্ড উইমেন হেতু কথা দিয়া হৈছে মানে সেম কামৰ কাৰণে কি বুলি কয় যোনখিনি পইচা তেখেত সকলে পাব লাগে সেইখিনি ইকুৱেল হ'ব লাগে এটোৱে আলটিমেটলি আমাক এটা জেন্ডাৰ ইকুৱেলিটিৰ এটা এক্সাম্পল দিছে ঠিক আছে জেন্ডাৰ ইকুৱেলিটিৰ এটা এক্সাম্পল দিছে এটো আমি আৰ্টিকল 39 অফ দা কনস্টিটিউশনত দেখিব পাৰো একেখিনি কথা আমাৰ অসমীয়া অনুবাদতো ইয়াতে দিয়া হৈছে ঠিক আছে যে প্ৰত্যেক জন নাগৰিকৰ বাবে পৰ্যাপ্ত জীৱিকাৰ অধিকাৰ আছে ঠিক আছে তাৰ লগতে সামূহিক স্বাৰ্থত যোনখিনি কমন গুড ঠিক আছে কমন গুডৰ কথা মই যোনখিনি কলো সেই কমন গুড বিতৰণৰ বাবে ঠিক আছে ন্যায়সংগত ৰূপে বিতৰণ হ'ব লাগে বুলি কোৱা হৈছে ঠিক আছে তাৰ লগতে সম্পদ আৰু উৎপাদন মানে আমাৰ ৰিসোৰ্স আৰু প্ৰডাকশন গুটেখিনি কেন্দ্ৰীয়কৰণ ৰোধ কৰা কেন্দ্ৰীয়কৰণ মানে কনসেন্ট্ৰেশন ঠিক আছে আৰু পুৰুষ আৰু মহিলা ইকুৱেল পে হ'ব লাগে পুৰুষ আৰু মহিলা দুয়োৰে বাবে ইকুৱেল পে হ'ব লাগে বুলি আমি দেখিছো ঠিক আছে ওকে দেন আমি এতিয়া কেটামান 39A লৈ আহো ঠিক আছে 39A আহিছে again 39A ত আমি ইকুৱেল জাস্টিস আৰু ফ্ৰী এণ্ড লিগেল এইড টু দ্য পুৱাৰ কথা দেখিবলৈ পাও মন কৰিব আৰ্টিকল 39A আগতে নাছিলে আমাৰ 49 কনস্টিটিউশনাল যোনটো এমেন্ডমেন্ট হৈছিলে 1976 ত ঠিক আছে 1976 ত যেটো 49 কনস্টিটিউশনাল এমেন্ডমেন্ট হয় সেই এমেন্ডমেন্টত এই লিগেল ফ্ৰী আৰু লিগেল এইড মানে কিবা কাৰণত যদি লিগেল কাম কৰিবলগীয়া হয় কোৰ্টত যদি কিবা এটা কেস সাপোজ প্ৰেজেন্ট কৰিবলগীয়া হয় যিজন পুৱাৰ ওকে বা যিজন ভিকটিম হয় তেখেত সকল বা anyone everybody has the right to be represented before the judiciary ঠিক আছে so hey representation koribole free আৰু legal aid poor খিনিৰ বাবে present কৰিব পাৰা capacity টুকে আমি কি বুলি কৈছো 39A বুলি আমি কবলৈ সক্ষম হৈছো ঠিক আছে ক্লিয়াৰ হৈছে ওকে দেন আমি আৰ্টিকল 41 চাও ইয়াতে ঠিক আছে আৰ্টিকল 41 ত আমাক দিছে ৰাইট টু ওয়াৰ্ক টু এডুকেশন এজ ওয়েল এজ পাবলিক এসিস্টেন্ট ইন কেস অফ আনএমপ্লয়মেন্ট ওল্ড এজ সিকনেস আৰু ডিসেবলমেন্ট ঠিক আছে যদিও আমাৰ কিবা ৰোগ আছে ডিসেবিলিটি আছে বয়স বাঢ়ি গৈছে আনএমপ্লয়মেন্ট আছে হেতুৰ কাৰণে যাতে ষ্টেটে কিবা ধৰণৰ কি বুলি কয় এই সকলোখিনিৰ বাবে যাতে আমাৰ হাতত অধিকাৰ থাকে হেতু কথা ইয়াতে মেনশন কৰিছে সো 41 ত আপোনালোকে যদি চাব যায় নিবনুৱা অৱস্থা হ'ব পাৰে বৃদ্ধকাল অসুস্থতা তাৰ লগতে অক্ষমতা এই ক্ষেত্ৰত কামৰ অধিকাৰ ৰাইট টু ওয়াৰ্ক শিক্ষাৰ অধিকাৰ আৰু তাৰ লগতে ৰাজহুৱা সাহায্যৰ অধিকাৰ ৰাজহুৱা সাহায্য মানে পাবলিক হেল্প ঠিক আছে পাবলিক এসিস্টেন্স ফ্ৰম দ্য ষ্টেট তাৰ লগতে 42nd আৰ্টিকলটো আমাক দিছে হিউম্যান কন্ডিশনস অফ ওয়াৰ্ক এজ ওয়েল এজ মেটাৰনিটি ৰিলিফ ঠিক আছে মানে আমাক কি কোৱা হৈছে কামৰ বাবে উচিত আৰু মানৱীয় পৰিৱেশ দিব লাগিব ঠিক আছে হিউম্যান কন্ডিশন আৰু তাৰ লগতে প্ৰসূতিকালীন যোনখিনি সাহায্য আছে মানে মেটাৰনিটি টাইম পিৰিয়ডটোত ৰিলিফ দিয়াটো ষ্টেটৰ দায়িত্ব বুলি কোৱা হৈছে ঠিক আছে ষ্টেটৰ দায়িত্ব মানে ষ্টেটৰ এটা ডাইৰেকশন দিয়া হোৱা কথা কৈছে দেন আমি যদি 43rd amendment to যদি চাবলে যাও 43rd ইয়াতে 43rd to লিখা নাই অসমীয়াত 43rd ত কৈছে to secure a living wage ঠিক আছে living wage decent standard of life আৰু social আৰু cultural opportunities for workers decent standard of life মানে আমি আমাৰ কি বুলি কয় জীৱনটো সন্মানেৰে আগবাঢ়ি যোৱা dignified life এটা লৈ আগবাঢ়ি যোৱাটোকে আমি 43rd constitutional amendment 43rd number of article ত আমি দেখিব বলে পাও ঠিক আছে তাৰ লগতে আৰ্টিকল 43 ৰ কথা কৈছে আৰ্টিকল 43A যত পাৰ্টিসিপেশন অফ দ্য ম্যানেজমেন্ট অফ ইন্ডাষ্ট্ৰিজ ওকে পাৰ্টিসিপেশন অফ দ্য ওয়াৰ্কাৰ্স ইন দ্য ম্যানেজমেন্ট অফ ইন্ডাষ্ট্ৰিজ পাৰ্টিসিপেশন অফ ওয়াৰ্কাৰ্স ইন দ্য ম্যানেজমেন্ট অফ ইন্ডাষ্ট্ৰিজ ঠিক আছে
যিকোনো ধৰণৰ ইণ্ডাষ্ট্ৰিয়েল যদি ওয়াৰ্কাৰ্স আছে তেখেতসকলৰ বাবে কি বুলি কয় পাৰ্টিসিপেশন যাতে হ'ব লাগে প্ৰপাৰ মেনেজমেন্টত হেতুৰ এনশিওৰিটিও লব পাৰা কেপাসিটি আমি এটো সোশ্যালিস্ট প্ৰিন্সিপলছত দেখিবলৈ পাও মানে अगेन এটোৱে কনসেন্ট্ৰেশন অফ ওয়েলথ বা পাৱাৰ যাতে নহয় হেতু এনশিওৰিটি দিব বিচাৰিছে তাৰ পিছত 47 ত যদি দেখো rise of level of nutrition as well as the standard of living and to improve public health in general public health ৰ কথা যদি চাবলৈ যাও public health improve কৰা ইনটেনশনেৰে আৰ্টিকল 47 আমি দেখিবলৈ পাও যত পুষ্টি স্তৰ আৰু জীৱন ধাৰণৰ মান উন্নত কৰে আৰু জনস্বাস্থ্যৰ বাবে উন্নতি সাধন কৰে ঠিক আছে ক্লিয়াৰ হৈছে ওকে এইখিনিতে মই আৰু এটা কথা আপোনালোকক জনাব বিচাৰিছো যদি আপোনালোকে কোনো ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে আৰু আপোনালোকে প্ৰপাৰ গাইডেন্স বা মেন্টৰশ্বিপ বিচাৰি আছে তেনেহলে আজি আপোনালোকে স্কৰডেমিৰ লগত যোগাযোগ কৰিব পাৰে ইয়াত আমি কোৰ্সেস যেনেকৈ ADRE CTET Assam Police এইবোৰৰ প্ৰস্তুতি আপোনালোকৰ বাবে easy কৰিবলৈ চেষ্টা কৰো তাৰ লগতে আপোনালোকে ইয়াতে লাইভ ৰেকৰ্ডেড সেশনস টেস্ট সিৰিজ ডাউট সলভিং সেশনস নোটস আৰু তাৰ লগতে one-on-one mentorship পাব আপোনালোকে যদি বিচাৰে আপোনালোকে যদি ভাবে যে আপোনালোকৰ প্ৰস্তুতিত আপোনালোকক অকমান সহায়ৰ দৰকাৰ পৰিছে তেনেহলে আজিয়ে আপোনালোকে স্ক্ৰিনত দিয়া নম্বৰটোত যোগাযোগ কৰি স্কৰডেমিৰ লগত জড়িত হ'ব পাৰে ঠিক আছে এতিয়া আমি গান্ধীয়ান প্ৰিন্সিপলস সমূহলে আহো ঠিক আছে যোনখিনি গান্ধীবাদী নীতি প্ৰথমটো আৰ্টিকল 40 দিছে ঠিক আছে টু অৰ্গানাইজ ভিলেজ পঞ্চায়তস ওকে ভিলেজ পঞ্চায়তসৰ কথা কৈছে ঠিক আছে মানে গাঁও পঞ্চায়ত সমূহ আৰু তাৰ লগতে তেখেতসকলক স্বায়ত্ত শাসন কৰিব পাৰা কেপাসিটি দিব লাগে বুলি কৈছে and to endow them with those powers and authority which may be enable them to be functioning as units of self government so self government hobole tekhet self governance koribole tekhet hokolok himankhini power ba authority dia to state or babe eta niti hisabe function kore boli ami dekhiboloi paisu thik ase etu hoy gol amar ki article 40 now let us look at article 43 thik ase mon koribo ami gutei bur kheli meli ke ase karne ami classify kori loisu gutei geta বেলেগ বেলেগ কে ঠিক আছে ওয়ান্স আমি ক্লাসিফাই কৰিছো ক্লাসিফাই কৰাৰ পিছতহে আমি পঢ়িবলৈ চেষ্টা কৰিছো এইখিনি ঠিক আছে ওকে দেন আমি আৰ্টিকল 43 সাম আৰ্টিকল 43 ত আমাৰ কটেজ ইন্ডাষ্ট্ৰিৰ কথা কৈছে ঠিক আছে মানে আমাৰ যোনখিনি গ্ৰাম্য অঞ্চলত ব্যক্তিগত ৰূপে যোনখিনি সমবায় আছে ঠিক আছে এইখিনি কটেজ ইন্ডাষ্ট্ৰি বা আমি কোঅপাৰেটিভ বুলি ক'ব পাৰো সমবায় বুলি ক'লে ঠিক আছে সেইখিনিৰ বেসিস প্ৰমোট কৰাটো again that is a direction okay under article 43 article 43 objective to ki hoy cottage industry logote ami ki dekhisu cottage industry logot ami ki dekhisu cottage industry promotion aru tar logote cooperative basis or ba individual basis or promotion kora kunbur areas or mainly in those of the rural areas thik ase mane gramya vibhajon ki boli koy junkhini amar rural areas আছে তাৰে প্ৰমোশনৰ কাৰণে আৰ্টিকল 43 আমি দেখিবলৈ পাইছো ঠিক আছে তাৰপিছত আমি আৰ্টিকল 43 বি সাম ইয়াৰ আগতে আমি আৰ্টিকল 43 এ কৰবাত দেখি আহিছো ইয়াৰ আগতে হয়নে সো আৰ্টিকল 43 বি সাম আমি আৰ্টিকল 43 বি এ কিহৰ কথা কৈছে আৰ্টিকল 43 বি ত আমি ভলান্টাৰী ফৰ্মেশন দেখিম ভলান্টাৰী ফৰ্মেশন ঠিক আছে ভলান্টাৰী ফৰ্মেশনৰ লগত অটোনমাস ফাংশনিং আৰু ডেমক্ৰেটিক কন্ট্ৰোল প্ৰফেশনাল মেনেজমেন্ট অফ কোঅপাৰেটিভ সোসাইটি আকৌ ইয়াতে সমবায় সমূহৰ কথা কোৱা হৈছে আৰু এটো কোনটো কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট এড কৰিছে 97 কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট 2007 সো আপোনালোকে মন কৰিব যে যি কোনো এটা আৰ্টিকলৰ তলত ঠিক আছে তাতে যদি আমি সাব ক্লজ এড হোৱা দেখিবলৈ পাও স্পেশালি উইথ ৰেফাৰেন্স টু DPSP সো হে DPSP ৰেফাৰেন্সত যেতিয়া লগ ভাগ লাগিছে ঠিক আছে এই DPSP ৰ হেয়া যেতিয়া লগ ভাগ লাগি গৈছে হি তেতিয়া আমি কি ক'বলৈ পাৰো আমি কি ক'ব পাৰো ইন দ্যাট কনটেক্সট আমি গম পাম যে ইয়াক কোনবা এটা সংবিধানৰ সংশোধন কৰি পেলাই সংবিধানৰ কোনো এটা অংশ সংশোধন কৰি পেলাই হে তাক ভিতৰত ভৰোৱা হৈছে ঠিক আছে সো এই 43 বি এ কি কৈছে যে ইয়াতে যোনবোৰ সমবায় সমিতিসমূহ আছে ঠিক আছে তেখেতসকলৰ প্ৰপাৰ মেনেজমেন্ট ঠিক আছে তাৰ লগতে তেখেতসকলৰ অটোনমাস মানে কি স্বায়ত্ত শাসিক কাম কাজবোৰ যাতে সেই ৰূপে হ'ব পাৰে অটোনমাস ৰূপত যাতে হ'ব পাৰে তাৰ লগতে ডেমক্ৰেটিক ফাংশনিং ঠিক আছে গণতান্ত্ৰিক ৰূপে নিয়ন্ত্ৰণ প্ৰসাৰ কৰাৰ কথাটো ইয়াতে কোৱা হৈছে ঠিক আছে ডেমক্ৰেটিক ভাবে
প্ৰসাৰ কৰাৰ কথা কোৱা হৈছে আৰু কি প্ৰফেশনাল ম্যানেজমেন্ট অফ অল দা কোঅপাৰেটিভ সোসাইটি সো কোনটো বছৰত এখিনি এড হয় 2011 ত মানে 97 কনস্টিটিউশনাল এমেন্ডমেন্ট এক্টৰ দ্বাৰা ইয়াক ইনকৰ্পোৰেট কৰা হয় ভাৰতৰ সংবিধানত ঠিক আছে আৰু ইয়াক আমি গান্ধীয়ান প্ৰিন্সিপলস বা গান্ধীবাদী নীতিৰ ভিতৰত দেখিবলৈ পাও ঠিক আছে আমি এটা গান্ধীবাদী নীতি বাকি যোনখিনি বাকি থাকি গল হেখিনি চাম প্ৰথম আমাৰ আৰ্টিকল 46 আহিব সো আৰ্টিকল 46 ত আমাক কি কৈছে যে ইয়াতে এডুকেশনাল আৰু ইকোনমিক ইন্টাৰেষ্ট প্ৰমোট কৰা কথা কৈছে ঠিক আছে কাৰ ইন্টাৰেষ্ট যোনখিনি অনুসূচিত জাতি আছে জনজাতি আছে অনুসূচিত জাতি মানে এসটি এসসিস বুৰ আমাৰ এসটিস বুৰ আমাৰ জনজাতি আৰু সমাজৰ যোনবোৰ অনান্য দুৰ্বল শ্ৰেণীৰ মানে দুৰ্বল শ্ৰেণী বুলি যোনবোৰ ধৰিছে সমাজৰ এই দুৰ্বল শ্ৰেণী ইকোনমিক্যালিও হ'ব পাৰে ঠিক আছে এসটি এসসি আৰু তাৰ বাবে আমাৰ যোনবোৰ উইকাৰ সেকশনস আছে তেখেতসকলক সোশ্যাল ইনজাস্টিস মানে সামাজিক ৰূপত তেখেতসকলৰ কোনো ধৰণৰ যাতে অন্যায় তেখেতসকলে সন্মুখীন হ'ব লগা নহয় হেটোৰ ইনসিউৰিটিটো আমি আৰ্টিকল 46 ৰ দ্বাৰা দেখিবলৈ পাইছো ঠিক আছে সো এয়া again গান্ধীবাদী নীতি তলত অসমীয়া অনুবাদটো আপোনালোকে দেখিব পাৰে এই দুৰ্বল শ্ৰেণীৰ শৈক্ষিক আৰু অৰ্থনৈতিক স্বাৰ্থৰ প্ৰসাৰ ঘটোৱা আৰু তাৰ লগতে তেওঁলোকৰ সুৰক্ষা প্ৰদান কৰা তেওঁলোকৰ বাবে সুৰক্ষা প্ৰদান কৰা আৰ্টিকল 46 ৰ এটা ইনটেনশন ঠিক আছে তাৰ পিছত আমি আৰ্টিকল 47 লৈ আহিম again আৰ্টিকল 47 ত আমাৰ ইনটক্সিকেটিং ড্ৰিংকস বা ড্ৰাগছ ঠিক আছে ইনটক্সিকেটিং ড্ৰিংকস বা ড্ৰাগছ বুৰৰ কাৰণে কি প্ৰহিবিশন কৰা হৈছে বিকজ হেবোৰ কি ইনজুৰিয়াছ হয় হেলথৰ কাৰণে মানে স্বাস্থ্যৰ কাৰণে সকলো ধৰণৰ ক্ষতিকাৰক যোনবোৰ দ্ৰব্য আছে বা ড্ৰাগছ আছে তাৰে সেৱনৰ নিষিদ্ধতা এনশিওর কৰাটো আৰ্টিকল 47 ৰ এটা intention ঠিক আছে তাৰ পিছত আমি আৰ্টিকল 48 লৈ আহো আৰ্টিকল 48 ত again কি দিয়া হৈছে আমাক চাব আপোনালোকে ইয়াতে কৈছে to prohibit the slaughter of cows calves and other milch draught cattle and improve their breeds okay so ইয়াতে কৈছে যে আমাৰ গৰু হল দামৰি হল বা অন্যান্য যিমান দুগ্ধজাত তথা পোহনীয়া পশু আছে তাৰে হত্যা নিষিদ্ধ ঠিক আছে so again এইবোৰ গান্ধীয়ান প্ৰিন্সিপলছৰ আন্ডাৰতে পৰে মানে গান্ধীবাদী নীতি এখিনি এটা ইনপেটেবল পাৰ্ট বুলি আমি ক'ব পাৰো ঠিক আছে ওকে ওকে তাৰপিছত আমি এটা লিবাৰেল আৰু ইন্টেলেকচুৱেল প্ৰিন্সিপলছ বুৰলৈ আহিম মানে উদাৰ আৰু উদাৰতাবাদ রিফ্লেক্ট কৰা যোনবোৰ নীতি আছে নাইবা আমাৰ যোনবোৰ বৌদ্ধিক নীতি আছে হেবোৰ নীতিক আমি লগ ভাগ লাগি পেলাই অকমান ক্লাসিফিকেশন খিনি আমি চাবলৈ চেষ্টা কৰো ঠিক আছে প্ৰথমটো আৰ্টিকল 44 দিয়া হৈছে আৰ্টিকল 44 again it is a very important and debatable article ইয়াতে ঠিক আছে সো আৰ্টিকল 44 এ আমাক ইউনিফৰ্ম সিভিল কোডৰ কথা কৈছে ঠিক আছে আৰ্টিকল 44 ত আমি কিহৰ কথা পঢ়িবলৈ পাও আৰ্টিকল 44 ত আমি ইউনিফৰ্ম সিভিল কোডৰ কথা মেইনলি দেখিবলৈ পাও ইউসিসি ঠিক আছে for the citizen throughout the territory of India. Now UCC বুলি কলে আমি কি বুঝো Uniform Civil Code মানে কি হয় Uniform Civil Code মানে হৈছে Uniform Civil Code for the citizen throughout the territory of India মানে প্ৰত্যেকজন ব্যক্তিৰ বাবে প্ৰত্যেকজন নাগৰিক বা প্ৰত্যেকজন ব্যক্তি যোনে আমাৰ এই দেশৰ ভিতৰত ৰিসাইড কৰে ঠিক আছে তেখেতসকলৰ বাবে ঠিক আছে একে ধৰণৰ কি একে ধৰণৰ সেম রুলস সেম রেগুলেশনস হেতুৱে UCC এ আমাক দিয়ে ঠিক আছে সো সেম রেগুলেশন সেম রুলস এইখিনি কথাই আমি UCC এৰ থ্ৰুৰে দেখিবলৈ পাও ঠিক আছে সো এটো আমাৰ আৰ্টিকল 44 ৰ again এটা ইম্পৰ্টেন্ট part ঠিক আছে সো আৰ্টিকল 44 ত আমাৰ কি দিয়া হৈছে it is a uniform civil code for the citizen throughout the territory of India okay so ইয়াতে provisions for early childhood care and education for all children এটো আৰ্টিকল 45 ত দেখিবলৈ পাও okay uniform civil code ক আপোনালোকে যদি যায় চাবলৈ যায় একক দেৱানী বিধিৰ কথা বুলি কৈছে uniform civil code for the citizen throughout the territory of India ঠিক আছে গোটেই সমগ্ৰ ভাৰতৰ বাবে কি বুলি কয় সকলো ধৰণৰ বিধি সকলো ধৰণৰ নীতি একে ধৰণৰ হ'ব লাগে বুলি তাৰ ইনসিউৰিটি আমাক কোনে দিছে তাৰ ইনসিউৰিটি আমাক কোনে দিছে
who gave us that assurity, who gave us the assurance yate hey assurance to uniform civil code dara ahibo pare kintu UCC again etu amak fixed rupot di dia hua nai thik ase fixed rupot ami UCC dekhibole na pao okay so yar changes ami time to time হয়তো তাৰ ৰিফ্লেকশন তাৰ চেঞ্জেস কিছুমান আমি আনিবলে দেখি থাকিব পাৰো ঠিক আছে তাৰপিছত আমি আৰ্টিকল 45 সাম ইয়াতে আৰ্টিকল 45 अगेन আৰ্টিকল 45 ৰ কথা আমি আৰ্লি চাইল্ডহুড কেয়াৰৰ কথা দেখিবলে পাও চাব 45 ত কি দিছে যে 6 বছৰ বয়স সম্পূৰ্ণ নকৰা লৈকে সকলো শিশুৰ যোনখিনি প্ৰাৰম্ভিক বাল্যকালৰ যত্ন ঠিক আছে মানে প্ৰাইমাৰী চাইল্ডহুড কেয়াৰ আৰু তাৰ লগতে এডুকেশ্যন ঠিক আছে প্ৰাইমাৰী চাইল্ডহুড কেয়াৰ আৰু তাৰ এডুকেশ্যন অফ দ্য চিলড্ৰেন এখিনি কিমান 6 ইয়াৰ্স লৈকে নীতি দিয়া হৈছিলে হয়নে আৰু এই আৰ্টিকল 45 টো যদি আপোনালোকে চাই ৰাইট টু এডুকেশ্যন এক্ট আছে আমাৰ ঠিক আছে ৰাইট টু এডুকেশ্যন এক্টে কি কৈছে আৰ্টিকল 6 to 14 ole etu to up to age 6 years koise hoine kintu tar pisoto right to education or kotha jodi sabole jay 6 to 14 years ole free and compulsory education stated dia discussion to article 45 ot ami dekhibole pao right etu article 45 or kotha hol okay then amar ahile article 48 thik ase article 48 ot ami ki dekhibole pam to organize agriculture and animal husbandry thik ase ji kono dhornor agriculture ba animal husbandry on modern and scientific techniques মানে কি কৈছে 48 ত ইয়াতে কৈছে যে আধুনিক আৰু বৈজ্ঞানিক পদ্ধতিৰ ইউজ কৰি পেলাই আমি কৃষি বিদ্যা প্ৰশিক্ষণ লোৱা আৰু তাৰ লগতে পশুপালন সংগঠিত কৰা হেতু কথা ইয়াতে কৈছে আপোনালোকে চাব ইয়াতে কি অৰ্গানাইজ কৰিছে টু অৰ্গানাইজ এগ্ৰিকালচাৰ ঠিক আছে দে আৰ অৰ্গানাইজিং এগ্ৰিকালচাৰ দে আৰ অৰ্গানাইজিং এনিমেল হাজবেণ্ডৰী ঠিক আছে এগ্ৰিকালচাৰ আনিছে এনিমেল হাজবেণ্ডৰী আনিছে কেনেকে ইমপ্লাই কৰিব কেনেকে ইমপ্লিকেশনস আনিম আমি কেনেকে আমি এপ্লিকেবিলিটি দেখুৱাবলৈ পাম ইয়াতে how yate ami scientific aru modern techniques scientific aru modern methodologies ব্যবহার কৰি পেলাই ঠিক আছে scientific aru modern methodologies আমি যেতিয়া ব্যবহার কৰিম এই ব্যবহার কৰি পেলাই আমি কি বুলি কয় animal husbandry লগতে ঠিক আছে মানে কি বুলি কৈছে কৃষি এগ্ৰিকালচাৰ মানে কৃষি আৰু তাৰ লগতে আমাৰ কি পশুপালনৰ কথা আমি animal husbandry বুলি কও যেটো ইংৰাজীত তাক আমি অৰ্গানাইজ কৰিব পাৰা এটা প্ৰপাৰ সিস্টেমেটিক মেনাৰ এটা আমি নিজে ডিসকাশন কৰি লব পাৰো ঠিক আছে তাৰ পিছত আমি আৰ্টিকল 48A সাম ঠিক আছে আৰ্টিকল 48A দিয়া হৈছে अगेन মই যে কৈছিলো এই যেতিয়া এটা পাৰ্টিকুলাৰ আৰ্টিকলৰ আন্ডাৰত যেতিয়া সাব ক্লজ দিয়া থাকে ঠিক আছে এটা আৰ্টিকলৰ ভিতৰত যেতিয়া সাব ক্লজ এটা দিয়া থাকে A B C কে তেতিয়া আপোনালোকে গম পাব যে সাধাৰণতে ঠিক আছে most of the cases যদি ৰিফ্লেক্ট কৰাবলৈ যাও আমি most of the cases কি হয় আমাৰ সংবিধানখন সংশোধন কৰাৰ পিছত ঠিক আছে কনস্টিটিউশনাল এমেন্ডমেন্ট আনাৰ পিছত হে এই এনেকুৱা ক্লজেস বোৰ এড কৰা যায় ঠিক আছে যেনেকে আৰ্টিকল 21A আমাৰ ফান্ডামেন্টাল ৰাইটছৰ ভিতৰতো আৰ্টিকল 21A it was added through constitutional amendment ঠিক একেদৰে আৰ্টিকল 48 ৰ তলত আমি আৰ্টিকল 48A দেখিবলৈ পাইছো আৰ্টিকল 48A আমাক কি দিছে আৰ্টিকল 48A আমাক কি দিছে আৰ্টিকল 48A আমি কি দেখিবলৈ পাইছো এটা সংশোধন হোৱা দেখিবলৈ পাইছো আৰু সেই সংশোধন হোৱাৰ লগতে আমি দেখিবলৈ পাইছো যে they are trying to improve okay কি বুলি কয় এটা কনস্টিটিউশনাল এমেন্ডমেন্ট দি এড কৰিছে আৰু কোনটো কনস্টিটিউশনাল এমেন্ডমেন্ট 42nd কনস্টিটিউশনাল এমেন্ডমেন্ট আৰু আপোনালোকৰ মনত আছে নে যদি আপোনালোকে পঢ়িছে নে যে 42nd যেটো কনস্টিটিউশনাল এমেন্ডমেন্ট আছে 1946 ৰ ঠিক আছে কনস্টিটিউশনাল এমেন্ডমেন্ট 1946 ৰ সৰি 1976 ৰ 42nd এমেন্ডমেন্ট second constitutional amendment act tak ami mini constitution buli koisilu monat ase ne ei je mini constitution buli koisu dekhise eta DPSP te kiman ta changes anise tar badeo aru bohuto changes 42nd constitutional amendment de loi ahise hoine aru tar badeo bohukhini constitutional amendment ami ana dekhiboloi paisu thik ase so it is added by the 42nd constitutional amendment 1976 okay ঠিক আছে সো 42nd amendment 1976 ত আমি যদি সাবলে যাও 42nd amendment 1976 again আমি কি বলি কোটা কি নাম দিছিলু ইয়া মিনি কনস্টিটিউশন বুলি আমি নাম দিছিলু ঠিক আছে কি নাম দিছিলু মিনি কনস্টিটিউশন বুলি নাম দিছিলু সো মিনি কনস্টিটিউশন তো আমি কি 42nd কনস্টিটিউশনাল এমেন্ডমেন্ট এক্টৰ লগতে জড়িত কৰি 1976
ইয়াতে ৰিলেট কৰি পেলাই আমি 48A হিচাপে দেখিবলৈ পাইছো ঠিক আছে ক্লিয়াৰ হৈছে ওকে ওকে তাৰ লগতে 48A হৈ গল ঠিক আছে 48A এর provision to কি হয় to protect and improve the environment and safeguard of the forest as well as that of the wildlife ঠিক আছে মানে কিহৰ সুৰক্ষাৰ কথা কৈছে ইয়াতে আপোনালোকে চাব পৰিবেশ সুৰক্ষা তাৰ লগতে উন্নতি সাধন কৰা পৰিবেশ সুৰক্ষা উন্নতি সাধন কৰা তথা বন বা বন্যপ্ৰাণী সকলক সুৰক্ষা দিয়া ঠিক আছে বন্যপ্ৰাণী মানে আমাৰ যোনখিনি ওয়াইল্ড লাইফৰ কথা কৈছে ঠিক আছে ফৰেষ্ট এণ্ড ওয়াইল্ড লাইফ ইয়াত আমি ফৰেষ্ট এণ্ড ওয়াইল্ড লাইফ সমূহৰ কথা দেখিবলৈ পাইছো ঠিক আছে ফৰেষ্ট আৰু ওয়াইল্ড লাইফৰ কথা আমি দেখিবলৈ পাইছো ইয়াতে ঠিক আছে ওকে ক্লিয়াৰ হৈছে ওকে তাৰ লগতে আমি এতিয়া যোনখিনি আমাৰ লিবাৰেল আৰু ইন্টেলেকচুৱেল প্ৰিন্সিপলস আছে লিবাৰেল বা ইন্টেলেকচুৱেল প্ৰিন্সিপলস সমূহৰ কথা আমি চাবলৈ যাও ঠিক আছে লিবাৰেল ইন্টেলেকচুৱেল প্ৰিন্সিপল ইয়াতে আৰ্টিকল 49 আহিব প্ৰথমে ঠিক আছে ইয়াতে কি বুলি কৈছে চাব যে কোনো ধৰণৰ মনুমেন্টস আছে প্লেसेस আছে এন্ড অবজেক্টস অফ আৰ্টিস্টিক এন্ড হিষ্টৰিক ইন্টাৰেষ্ট ঠিক আছে মানে ইয়াতে কি বুলি কৈছে আপোনালোকে চাব যোনখিনি কি বুলি কয় ৰাষ্ট্ৰখনৰ কাৰণে যোনখিনি গুৰুত্বপূৰ্ণ বুলি ঘোষণা কৰা হৈছে ঠিক আছে কোনবোৰ বস্তু ঘোষণা কৰা হৈছে মনুমেন্টস স্মৃতিসৌধ হ'ব পাৰে যোনখিনিৰ আমাৰ কিবা হিষ্টৰিক ঐতিহাসিক কি বুলি কয় ইম্পৰ্টেন্স আছে ঠিক আছে হেবোৰ সংৰক্ষণ কৰাৰ আইডিয়াটো আমি আৰ্টিকল 49 ত দেখিবলৈ পাও ঠিক আছে কোনটো আৰ্টিকল 49 এখিনি আমাৰ উদাৰতাবাদ আৰু ইন্টেলেকচুৱেল মানে বৌদ্ধিক ৰূপে যোনখিনি ক্লাসিফাইবল ডিফাৰেন্সেস হয় হেখিনি কথা ইয়াতে কোৱা হৈছে ঠিক আছে ক্লিয়াৰ হৈছে Okay. ঠিক আছে তাৰ পিছত আমি আৰ্টিকল 50 লৈকে আহিম আৰ্টিকল 50 কি দিয়া হৈছে টু সেপাৰেট দ্য জুডিশিয়াৰি ফ্ৰম এক্সিকিউটিভ ইন দ্য পাব্লিক সাৰ্ভিসেস অফ দ্য ষ্টেট ঠিক আছে সো ইয়াতে কি কৈছে ৰাজহুৱা সেৱাৰ ক্ষেত্ৰত ন্যায়পালিকাৰ পৰা কাৰ্যপালিকাক পৃথক কৰা মানে ডিফাৰেন্সিয়েট কৰিব দিছে জুডিশিয়াৰি ফ্ৰম দ্য এক্সিকিউটিভ ইন দ্য পাব্লিক সাৰ্ভিসেস অফ দ্য ষ্টেট জুডিশিয়াৰি আৰু এক্সিকিউটিভৰ ডিফাৰেন্সিয়েচন কৰিব দিছে কিহৰ কাৰণে যাতে এই জুডিশিয়াৰিয়ে কোনো ধৰণৰ ফেভাৰ নকৰে ঠিক আছে so that this judiciary does not favor anyone okay so judiciary should be an independent organ of the government and judiciary should not be ki boli koy advocating or the judiciary should not be promoting any or every out of the ki boli kon any of the other organs okay so judiciary should be considered independent ঠিক আছে তাৰ স্থায়ী সত্ত্ব থাকিব লাগিব ঠিক আছে Okay, so তাৰ এটা নিজাববীয়া কৈ ইন্ডিপেন্ডেন্স থাকাটোৰ এসুৰেন্স বা এসুৰিটি আমি দিয়া দেখিবলৈ পাব লাগিব ঠিক আছে তাৰ পিছত আমি আৰ্টিকল 41 লৈ আহো ঠিক আছে আৰ্টিকল 41 এ আমাক কি কৈছে টু প্ৰমোট ইন্টাৰনেশ্যনেল পিস এণ্ড সিকিউৰিটি এণ্ড মেইনটেইন জাষ্ট এণ্ড অনাৰেবল ৰিলেশ্যন উইথ নেশ্যন টু ফস্টাৰ ৰেসপেক্ট ফৰ ইন্টাৰনেশ্যনেল ল এণ্ড ট্ৰিটি অব্লিগেশ্যন সো আৰ্টিকল 51 ত আপোনালোকে চাব এই আৰ্টিকল 51 এ আমাক মেইনলি কি ইন্টাৰনেশ্যনেল ৰিলেশ্যনছ কেনেকৈ মেইনটেইন কৰে ঠিক আছে
ইন্টাৰনেশ্যনেল ৰিলেশনস কেনেকৈ মেইনটেইন কৰে হেতুৰ কথাই আমি দেখিবলৈ পাওঁ ঠিক আছে সো ইন্টাৰনেশ্যনেল ৰিলেশনস কেনেকৈ মেইনটেইন হ'ব আপোনালোকে চাব টু প্ৰমোট ইন্টাৰনেশ্যনেল পিস আৰু সিকিউৰিটি ওকে মানে আন্তৰ্জাতিক শান্তিৰ কথা কৈছে তাৰ লগতে যিকোনো ধৰণৰ নিৰাপত্তাৰ প্ৰসাৰ ঠিক আছে হেবুৰৰ বাবে কি এটা সুসম্পৰ্ক আমি যাতে বজাই ৰাখো তাৰে কথাটো ইয়াতে কোৱা হৈছে মানে কি আমি এটা অনাৰেবল ৰিলেশনস মেইনটেইন কৰিম তাৰ লগতে ট্ৰিটি মানে কি হয় চুক্তিসমূহ ঠিক আছে ট্ৰিটি মানে চুক্তিসমূহৰ কথা কোৱা হৈছে আৰু তাৰ লগতে ইন্টাৰনেশ্যনেল ল ঠিক আছে যোনখিনি আন্তঃৰাষ্ট্ৰীয় আইন আছে সেই আন্তঃৰাষ্ট্ৰীয় আইনখিনিও যাতে আমি কোনো প্ৰকাৰে তাৰ উলংঘন নকৰো হেতু আমাৰ লিবাৰেল ইন্টেলেকচুৱেল প্ৰিন্সিপলত দিয়া হৈছে ঠিক আছে সো ইমান টাইম যে আমি সংশোধনৰ কথা কলো সংশোধন বুলি যে বাৰে বাৰে মই কলো এতিয়া কোনকিটা সংশোধনত কোনকিটা ডিপিএসপি এড কৰিছে এবাৰ কুইকলি আমি চাও প্ৰথমটো 42nd কনস্টিটিউশনাল এমেন্ডমেন্টৰ কথা কৈছে মই কৈছিলো 42nd কনস্টিটিউশনাল এমেন্ডমেন্টক আমি মিনি কনস্টিটিউশন বুলি কও নহয় জানো 42nd কনস্টিটিউশনাল এমেন্ডমেন্টক আমি কি মিনি কনস্টিটিউশন বুলি কও ঠিক আছে কি বুলি কও মিনি কনস্টিটিউশন বুলি কও ওকে সো এই 42nd কনস্টিটিউশনাল এমেন্ডমেন্টে আমাৰ এডেড 4 নিউ DPSPs ওকে 42nd কনস্টিটিউশনাল এমেন্ডমেন্টে 4টা DPSP এড কৰে ঠিক আছে সো ইয়াতে প্ৰথমটো কি আৰ্টিকল 39F এড কৰিছে ঠিক আছে 39F মানে হেলদি ডেভেলপমেন্ট অফ চিলড্ৰেন ওকে দেন এটো হেলদি ডেভেলপমেন্ট অফ চিলড্ৰেন এটো ফাৰ্স্ট DPSP কিমান আৰ্টিকল 39F এড কৰিছে তাৰ পিছত আৰ্টিকল 39A আমি পঢ়িলো অলৰেডি আৰ্টিকল 39A এড কৰিছে ফ্ৰী লিগেল এইড তাৰ পিছত আমাৰ পাৰ্টিসিপেশনৰ কথা আহিছে পাৰ্টিসিপেশন অফ ওয়াৰ্কাৰ্স ইন ম্যানেজমেন্ট আৰ্টিকল 43A ঠিক আছে আৰু এটা কি আহিছে প্ৰটেকচন অফ এনভায়ৰনমেন্ট 48A ঠিক আছে 48A ঠিক আছে সো কি হল আৰ্টিকল গিটা 42nd কনস্টিটিউশনাল এমেন্ডমেন্টে কোন গিটা আৰ্টিকল এড কৰিছে 39F, 39A, 39A, 39F, then 43A আৰু 48A add কৰিছে ঠিক আছে এটো আমাৰ 42nd Constitutional Amendment Act 1976 ৰ দ্বাৰা সংশোধন কৰি কি বুলি কয় এড কৰা হৈছে তাৰ পিছত আমি 44th Constitutional Amendment Act ৰ কথা জানিবলৈ যাও ভাৰতৰ যেতিয়া ইতিহাস যদি আমি চাবলৈ যাও 42nd Constitutional Amendment Act আৰু 44th Constitutional Amendment Act are the two most important Constitutional Amendment Act. So, আপোনালোকে হেতু অকমান দুটা যিকোনো প্ৰতিযোগিতামূলক পৰীক্ষাত এই দুটা কনস্টিটিউশনাল এমেন্ডমেন্ট এক্টৰ কথা সাধাৰণতে সোধা যায় সো অকমান আপোনালোকে চাই লব পাৰে এইখিনি ঠিক আছে সো 44th কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট 1978 ত হয় ঠিক আছে এই 1978 ত which article did they add they added the article 38(2) ঠিক আছে article 38(2) এড কৰে ইয়াতে ঠিক আছে 38B বা 38(2) বুলি ক'ব পাৰা ঠিক আছে 38(2) এটো কি কৰিছে মিনিমাইজ ইনইকুৱালিটিজ কিহত ইনইকুৱালিটিজ মিনিমাইজ কৰে ইনকামৰ ইনইকুৱালিটি ঠিক আছে status facilities as well as opportunities okay income status facilities আৰু opportunities add কৰে so 44th constitutional amendment act এ আমাৰ DPSP number 38B add কৰে তাৰ পিছত আমি আহিম 86th constitutional amendment act 2002 86th constitutional amendment act 2002 কি add কৰে it's changed the subject matter of article 45 and made the elementary education a fundamental right under article 21A article 21A er kotha moi koi asilu hetu constitutional 86th constitutional amendment act or under ahe thik ase jihe amak right to education dise thik ase elementary education kiman from the age of 4 to that of 16 thik ase article 6 age from 6 to 14 ঠিক আছে age from 6 to 14 এখেত সকলৰ elementary primary education যাতে ensure দিব পাৰে 86th constitutional amendment act ত আমি দেখিবলৈ পাও তাৰ লগতে 97th constitutional amendment act আমি চাবলৈ যদি যাও 97th constitutional amendment act এ 43B add কৰে ঠিক আছে 43 ৰ তলত এটা B add কৰি আছে clause এটোত আমি কি দেখিবলৈ পাইছো relating to the cooperative societies মানে সমবায় সমূহৰ কথা আমি এটো আৰ্টিকলত দেখিবলৈ পাও ঠিক আছে সমবায় সমূহৰ কথা আমি ইয়াতে দেখিবলৈ পাও মানে 97th constitutional amendment act এ 2011 চনৰ আমাক কি এড কৰি দিছে cooperative society কথা ইয়াতে এড কৰি দিছে ঠিক আছে তাৰ লগতে
ইয়াতে অকমান অসমীয়া অনুবাদ দিয়া হৈছে আপোনালোকৰ কিবা অসুবিধা থাকিলে অসমীয়া অনুবাদটো চাব পাৰে ঠিক আছে অসমীয়া অনুবাদও চাব পাৰে ইয়াতে ওকে তাৰ লগতে আমি এতিয়া কনফ্লিক্ট চাও ফান্ডামেন্টাল ৰাইট আৰু ডিপিএসপি ৰ ক্ষেত্ৰত ঠিক আছে সো ইয়াতে কেটামান আমাৰ ইম্পৰ্টেন্ট কেसेस আছে ঠিক আছে এই কেसेस বোৰক আমি ল্যান্ডমাৰ্ক জাজমেন্ট বুলি কও ঠিক আছে যেতিয়া আমি পঢ়ো তেতিয়া আমি ইয়াক কি ল্যান্ডমাৰ্ক জাজমেন্ট বুলি ক'বলৈ যাও সো এই ল্যান্ডমাৰ্ক জাজমেন্টৰ সমূহ এই ল্যান্ডমাৰ্ক জাজমেন্ট বোৰ যোনবোৰ আছিলে এই জাজমেন্ট বোৰৰ ভিতৰত আমি কি দেখিবলৈ পাইছিলো ফান্ডামেন্টাল ৰাইটস আৰু ডিপিএসপি ৰ মাজত ঠিক আছে এটা ক্লাশ চলি থাকা আমি সাধাৰণতে দেখিব পাৰো সো আপোনালোকক ইমান ডিটেইলত এই কেसेस গিটা মই পঢ়াবলৈ না যাও ঠিক আছে আমি ইয়াতে কি পঢ়িম ইয়াতে অকল কেস গিটাৰ নাম গিটা চাম যোন গিটাত আমি ফান্ডামেন্টাল ৰাইটস আৰু ডিপিএসপি ৰ মাজত ক্লাশেস দেখিবলৈ পাইছো প্ৰথম তেনেকুৱা কেস আছিলে আমাৰ 1951 যেটো চম্পাকাম দৰাই ৰাজন কেস আছিলে চম্পাকাম দৰাই ৰাজন কেস 1951 কৈছিলে যে সুপ্ৰিম কোৰ্টৰ জাজমেন্ট ল্যান্ডমাৰ্ক জাজমেন্ট মানে अगेन জাজমেন্টছ বোৰ কোনে দিব জুডিশিয়াৰী ফালৰ পৰা আহিব সো একদম পাৰ্মানেন্ট জাজমেন্ট মানে main last judgment Supreme Court diye okay so Supreme Court ruled that fundamental rights prevailed over DPSP mane champakam dorai rajam case ot koisile je fundamental rights are important they are more important than DPSP thik ase etu 1951 or kotha okay tar pisot ami golaknath case or leke jao golaknath case 1967 hoy yate koise je fundamental rights bor amend koribo noare for the implementation of DPSP mane DPSP ami dekhilu je DPSP direction হয় সো ডিপিএসপি ইমপ্লিমেন্টেশন কৰিবলে ফান্ডামেন্টাল ৰাইটস বুৰো ফান্ডামেন্টাল ৰাইটস সমূহক সংশোধন কৰিব নোৱাৰে বুলি গোলকনাথ কেছে জাজমেন্ট দিয়ে গোলকনাথ কেছৰ জাজমেন্টটো হেতু দিয়ে সুপ্ৰিম কোৰ্টে ঠিক আছে তাৰ পিছত ওয়ান অফ দ্য মোস্ট পপুলাৰ কেसेस যত আমি কেশৱানন্দ ভাৰতীৰ কথা দেখিবলৈ পাও ঠিক আছে ইয়াতে আমি কি কেছৰ কথা দেখিবলৈ পাও কেশৱানন্দ ভাৰতী ঠিক আছে কেশৱানন্দ ভাৰতী अगेन ইট ইজ দ্য কি বুলি কয় এটো আমাৰ বেসিক স্ট্ৰাকচাৰ ডক্ট্ৰিনৰ ওপৰত বেসিক স্ট্ৰাকচাৰ ডক্ট্ৰিন যেটো বেসিক স্ট্ৰাকচাৰ ডক্ট্ৰিন বুলি কো সো এই বেসিক স্ট্ৰাকচাৰ ডক্ট্ৰিনৰ লগত জড়িত কেছটো কোনটো হয় ইট ইজ দা কেশৱানন্দ ভাৰতী কেছ 1973 সো এই টাৰ্মিনোলজিটো अगेन ইম্পৰ্টেন্ট হয় আপোনালোকে মনত কৰি লব ঠিক আছে বেসিক স্ট্ৰাকচাৰ ডক্ট্ৰিন বুলি কোৱা হয় ওকে সো দা Parliament can amend any part of the constitution but cannot touch the basic structure okay so etwe basic structure doctrine to moi eta additional shobd jorito korisu apnaloke ekelage mutke ekelage gut kori pelai apnaloke pori sabo pare thik ase so yate koise je amar jetu parliament thakibo parliament mane legislature e kuno dhorone eta mane কি বুলি কয় it will be able to amend one part of the constitution ঠিক আছে it will be able to amend one part of the constitution but কি হবো কি বুলি কয় যোনটো বেসিক স্ট্ৰাকচাৰ থাকিব বেসিক স্ট্ৰাকচাৰ অফ what the basic structure of the constitution তা টাচ কৰিব নোৱাৰে বুলি কেশৱানন্দ ভাৰতী কেছে আমাক কি বুলি কয় জাজমেন্ট এটা দি থৈছে ঠিক আছে তাৰ পিছত আমাৰ মিনাৰ্ভা মিলছ কেছ আহে 1980 ঠিক আছে মিনাৰ্ভা মিলছ কেছটো अगेन সুপ্ৰিম কোৰ্টে কৈছে যে it held that the constitution is founded as the bedrock of balance between fundamental and DPSP ঠিক আছে ইয়াৰ আগতে চম্পাকাম দৰাই ৰাজমত আমি দেখিলো যে ফান্ডামেন্টাল ৰাইটস খিনি অকল ইকুয়াল ইম্পৰ্টেন্স দিয়া হৈছে ৰাইট ইকুয়াল এন্ড কি বুলি কয় মোস্ট ইম্পৰ্টেন্ট পজিশন ইয়াতে দিয়া হৈছে যে আমি দেখিবলৈ পাইছো চম্পাকাম দৰাই ৰাজম কেছত কিন্তু ইয়াতে মিনাৰ্ভা মিলছৰ যোনটো ল্যান্ডমাৰ্ক জাজমেন্ট আছিল মিনাৰ্ভা মিলছত কৈছে যে দুটাৰ মাজতে ব্যালেন্স এটা আমি মেইনটেইন কৰিব লাগিব আৰু সুপ্ৰিম কোৰ্টে এটো কথা এনশ্যোৰ কৰিছে ঠিক আছে সো হাৰমনি বিটুইন টু ইজ এসেনশিয়াল টু মেইনটেইন দ্য বেসিক স্ট্ৰাকচাৰ ঠিক আছে अगेन বেসিক স্ট্ৰাকচাৰ ডক্ট্ৰিন ইজ এন ইম্পৰ্টেন্ট টপিক যি কোনো প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে এই বেসিক স্ট্ৰাকচাৰ ডক্ট্ৰিনটো অকমান আপোনালোকে চাই যাতে হেতু এনশ্যোৰিটি লব ঠিক আছে হেতু এশ্যোৰিটি বা এশ্যোৰেন্স আপোনালোকে লব চেষ্টা কৰিব ইয়াত অসমীয়া অনুবাদখিনি ইয়াতে দিয়া হৈছে আপোনালোকে অকমান চাই লব পাৰে ঠিক আছে Okay tar pisot ami implementation khinir kotha sao okoman quickly implementations khini sam je DPSP implementation keneke hoise karon DPSP niti hisabe di asile no DPSP rule hisabe di asile right so it is the implementation prothom to ami land reforms bur dekhisilu thik ase state of land reforms kisuman land reform policies kisuman applicable hoisile thik ase so hey land reform policies bur jeti applicable hoy ekhini ami ki boli kobo paru it is the implementation of DPSP okay tar pisot ami labor reforms
ৰিফৰ্মছটো দেখিবলৈ পাৰো ঠিক আছে লেবাৰ ৰিফৰ্ম যেনেকৈ আমি মিনিমাম ৱেজেছ এক্টৰ কথা কম 1948 ঠিক আছে মেটাৰনিটি বেনিফিট এক্ট 1961 ঠিক আছে ৰিমিউনাৰেশ্যন এক্ট এই যে মেটাৰনিটি ৰিলিফৰ কথা কৈ আছিলে সেইটো এক্টটো আমি ইয়াতে 1961 এক্টৰ আণ্ডাৰত দেখিবলৈ পাৰো ঠিক আছে সো দিস ইজ এবাউট দ্য লেবাৰ ৰিফৰ্ম ওকে তাৰপিছত পঞ্চায়তী ৰাজ এগেইন 73rd আৰু 74th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট 1992 ঠিক আছে 1992 it gave constitutional status ঠিক আছে সাংবিধানিক ৰূপে তাক স্বীকৃতি দিছিলে হয়নে পঞ্চায়তী ৰাজক কিহক দিছিলে আৰ্টিকল 40 যটো কথা দিয়া হৈছে about self governance হয়নে এটো 1992 যেতিয়া 73rd 74th constitutional amendment act হয় এটোৰ দ্বাৰা constitution সাংবিধানিক ৰূপে আমি দেখিবলৈ পাও যে লোকাল সেলফ গভৰ্নেন্সক স্বীকৃতি ইয়াতে দিয়া দেখিবলৈ পোৱা যায় তাৰ পিছত আমি হেলথ আৰু এনভায়ৰনমেন্টৰো কিছুমান প্ৰটেকচনৰ বাবে কিছুমান সাংবিধানিক ষ্ট্ৰেচেছ দেখিছিলো যেনেকৈ 1972 আমাৰ ওয়াইল্ড লাইফ প্ৰটেকচন এক্ট হল ঠিক আছে ফৰেষ্ট কনজাৰভেশ্যন এক্ট 1982 হ'ব পাৰে তাৰ লগতে ইট এনেক্টেড দ্য ইমপ্লিমেন্টেশ্যন অফ আৰ্টিকল 48A মই অলপ জাস্ট আগতে বুজাইছো আপোনালোকক সো আৰ্টিকল 48A এৰ কথা আমি আৰু বিশেষ ৰূপে বুজাবলগীয়া বিশেষ নহয় ঠিক আছে সো এইখিনি হেলথ আৰু এনভায়ৰনমেন্টৰ ফ্যাক্টৰ अगेन হেলথ এন্ড এনভায়ৰনমেন্ট ফ্যাক্টৰ ৰিলেটেড প্ৰশ্নসমূহ ইয়াতে আমি দেখিবলৈ পাইছো ঠিক আছে তাৰ পিছত কিছুমান ডিৰেক্টিভ পাৰ্ট 4 ৰ বাহিৰতো দিয়া হৈছে ঠিক আছে যেনেকৈ আমি আৰ্টিকল 335 ৰ কথা যদি চাবলৈ যাও আৰ্টিকল 335 ত এসটি এসসিস বোৰৰ কি বুলি কয় সাৰ্ভিস বা পোষ্ট খিনিৰ কথা লৈ পেলাই দিয়া হৈছে আমি অনুসূচিত বা জনজাতি যোনখিনি পোৰ্শনৰ কথা এটা আমি ডিপিএসপি দেখিবলৈ পাইছিলো হেতু আৰ্টিকল 335 মানে কনস্টিটিউশন ৰূপে ঠিক আছে কনস্টিটিউশন ৰূপে এখিনি বস্তু কি বুলি কয় প্ৰমোট কৰা আমি দেখিবলৈ পাইছিলো ঠিক আছে সিমিলাৰলি আৰ্টিকল 351 ইজ অলসো another article here okay so এখিনি আছিল আমাৰ আউটসাইড অফ দ্য ডিপিএসপি তাৰ লগতে আমি ক্ৰিটিসিজম কিছুমানো দেখিছিলো যে ইয়াতে প্ৰথম কথা যে জাস্টিসেবল নহয় বুলি কৈছিলে লিগ্যাল ফোর্স কোনো ধৰণৰ নাই ঠিক আছে ইললজিক্যাল অ্যাৰেঞ্জমেন্ট ওকে ফুললি ইললজিক্যালি অ্যাৰেঞ্জমেন্ট কৰা বুলি কৈছিলে এটো স্যার আইভাৰ জেনিংছৰ স্টেটমেন্ট হয় ঠিক আছে ইট ইজ এন ইললজিক্যাল অ্যাৰেঞ্জমেন্ট তাৰ লগতে কনস্টিটিউশনাল কনফ্লিক্ট আছিল ইয়াতে কিছুমান ঠিক আছে আৰু তাৰ লগতে ইয়াতে ইয়াক এটা কনজাৰভেটিভ নেচাৰ এটা দিয়া হৈছে বুলি কৈছে ঠিক আছে সো দিজ আৰ ক্ৰিটিক্স অফ ডিপিএসপি দিজ আৰ ক্ৰিটিসিজমস অফ ডিপিএসপি আইভাৰ জেনিংছৰ কথা স্যার আইভাৰ জেনিংছে মোস্ট অফ দ্য পলিটিক্যাল যোনখন ইন্ডিয়ান পলিটি আছে তাতে বহুতখিনি ক্ৰিটিসিজমস দিট হৈছে about the inconsistency in the philosophy হেখিনি আপোনালোকে চাই লব পাৰে সো এইখিনি আছিল আমাৰ ডিপিএসপি ৰিলেটেড যোনখিনি টপিক আছিল ঠিক আছে সো কনক্লুজন হিচাপে যদি আপোনালোকে চাব যায় যে ডিপিএসপি তো এটা কথা হয় যে তাক আমি ইয়াৰ্ডষ্টিক হিচাপে আমাক ডিপিএসপি ফান্ডামেন্টাল ৰাইটস দুটাই লাগে বাট ডিফাৰেন্স তো হেতুৱে যে এটা জাস্টিসেবল হয় বাট দ্য আদাৰ ইজ নট জাস্টিসেবল হয় নাই তাৰ লগতে ফান্ডামেন্টাল ৰাইটস আৰু ডিৰেক্টিভ প্ৰিন্সিপলস অফ কনসাইন্স অফ দ্য কনস্টিটিউশন বুলি গ্ৰেনভিল অষ্টিনে কৈছে দিস ইজ এন ইম্পৰ্টেন্ট ফ্যাক্ট আপোনাৰ যি কোনো ধৰণৰ এমসিকিউ বেস কোৱেশ্চনত আমি দেখিবলৈ পাও ঠিক আছে আৰু এগেইন ইট ইজ সাবজেক্ট টু ক্ৰিটিসিজম অ্যাকৰ্ডিং টু পাবলিক অপিনিয়ন ওকে সো আজি আমি ডিপিএসপি টপিকটো ইমানতে সামৰিম আই হোপ ডিপিএসপি গুটেখিনি আমাৰ মোটামুটি বৰ্তমান আপোনালোকৰ বাবে ক্লিয়াৰ হৈছে বুলি ঠিক আছে সো থ্যাংক ইউ সো মাচ ফৰ এটেন্ডিং দ্য সেশন আৰু আশা কৰো যে নেক্সট এটা সেশনত আমি পুনৰবাৰ লগ পাম তেতিয়ালে আপোনালোকে পঢ়ি থাকক ৰিভিজন কৰি থাকক আৰু তেনে আমি আকৌ পুনৰবাৰ লগ পাম বুলি আশা থাকিল ধন্যবাদ আশা কৰো আজিৰ ভিডিঅ'টি আপোনালোকৰ বাবে সহায়ক হৈছে যদি আপুনি এই বিষয়টো আয়ত্ত কৰিব বিচাৰে আৰু আগবাঢ়ি যাব বিচাৰে তে আমাৰ কম্প্ৰিহেনসিভ কোৰ্সসমূহৰ এনৰোলমেন্ট ইতিমধ্যে আৰম্ভ হৈছে পলম নকৰি আমাৰ ডেসক্ৰিপচনত থকা লিংকটোত ক্লিক কৰক অথবা আমাৰ লগত যোগাযোগ কৰিব পাৰে